bad habits are our enemies because they hinder us from being the person we want to be. প্ৰিয় বন্ধু, সমূহ কু অভ্যাস আমাৰ একো একোটা শত্ৰুৰ দৰে, কিয়নো সেই বড় অভ্যাসসমূহে প্ৰতি মুহূৰ্ততে আমাক লক্ষ্যত উপনীত হ'বলৈ বাধাৰ সৃষ্টি কৰে। এবাৰ এখন গাঁৱত ব্যৱসায়ী এজনে বাস কৰিছিল। তেওঁৰ এজন 15 বছৰীয়া পুত্ৰ আছিল। তেওঁ যথেষ্ট ধনী হোৱাৰ স্বত্বেও কোনোদিনে সুখী হ'ব পৰা নাছিল, কিয়নো তেওঁ পুত্ৰই কিছুমান কু অভ্যাসৰ প্ৰভাৱত পৰি দিনক দিনে বেয়াৰ ফালে ঢাল লৈছিল। আৰু নানান প্ৰকাৰে বুজোৱাৰ স্বত্বেও সি কোনোদিনে সেই কু অভ্যাসসমূহ ত্যাগ কৰিবলৈ সন্মত নাছিল। এদিন ব্যৱসায়ীজনে তাক এজন ঋষিৰ ওচৰলৈ লৈ আহিল আৰু তেখেতক সমূহ সমস্যাৰ বিষয়ে বিৱৰি ক'লে। ঋষিমুনিজনে ব্যৱসায়ীগৰাকীক আশ্বাস দিলে যে তেওঁৰ পুত্ৰক সমূহ কু অভ্যাসৰ পৰা মুক্ত কৰাব। এদিন ঋষিমুনিজন সেই ল'ৰাজনক লৈ এখন জংঘললৈ গ'ল। তাত নানান প্ৰকাৰৰ সৰু ডাঙৰ গছগছনি আছিল। ঋষিজনে আজ্ঞা দিলে যে যোৱা, সৰু গছপুলি এটা তুলি আনা। সি দৌৰ মাৰি গ'ল আৰু অতি কম সময়ৰ ভিতৰতে এটা সৰু গছপুলি উভালি আনি ঋষিজনৰ হাতত দিলে। ঋষিজনে অনুমোদন জনালে আৰু পুনৰ এক তাতকৈ ডাঙৰ গছপুলি উভালি আনিবলৈ আজ্ঞা দিলে। ল'ৰাজন গ'ল আৰু এক ডাঙৰ গছপুলি তুলিবলৈ চেষ্টা কৰাত লাগিল। সি শৰীৰৰ সম্পূৰ্ণ বল প্ৰয়োগ কৰাত সেই ডাঙৰ গছপুলিটো শিপাসহ উভালি পৰিল। ঋষিজনে অনুমোদন জনাই পুনৰ তাতকৈ ডাঙৰ জামুকৰ গছ এজোপা তুলিবলৈ আজ্ঞা দিলে। ল'ৰাজন হাঁহি মুখেৰে লৰালৰিকৈ গৈ জামুকৰ গছজোপা উভালিবলৈ চেষ্টা কৰাত লাগিল, কিন্তু অসীম চেষ্টা কৰাৰ ফলতো গছজোপা লৰাবও নোৱাৰিলে। তথাপিও তেওঁ হাৰ নামানি পুনৰ গছজোপা তুলিবলৈ শৰীৰৰ সমস্ত বল প্ৰয়োগ কৰিলে যদিও তেওঁ বিফল হ'ল। এইদৰেই কেইবাবাৰো চেষ্টা কৰাৰ পিছত ল'ৰাজন ভাগৰি পৰিল আৰু তেতিয়া ঋষিজনক ক'লে, এইজোপা গছ উভলাটো একেবাৰে অসম্ভৱ কথা। প্ৰত্যুত্তৰত ঋষিজনে সেই বালকজনক বুজালে যে এই গছজোপা তোমাৰ সেই কু অভ্যাসসমূহৰ দৰেই। যেতিয়া গছজোপা পুলি হৈ আছিল তেতিয়া তুমি কিমান সহজতাৰে উভালি পেলালা, কিন্তু তাতকৈ ডাঙৰ পুলিটো উভালিবলৈ যথেষ্ট চেষ্টা তথা কষ্ট কৰিব লগা হ'ল আৰু অৱশেষত সেই ডাঙৰ গছজোপা উভালিবলৈ অসম্ভৱ হৈ পৰিল। সেইদৰে কু অভ্যাস তথা বেয়া স্বভাৱসমূহক যদি আৰম্ভণিতে শুধৰাবলৈ চেষ্টা নকৰোঁ তেন্তে পিছলৈ সেই বেয়া স্বভাৱসমূহেই এক বিশাল বৃক্ষৰ ৰূপ ল'ব আৰু তেতিয়া তাক উভালা তথা এৰুৱাটো অসম্ভৱ হৈ পৰিব। প্ৰিয় বন্ধু, প্ৰায়ে সমাজত দেখা যায় বহুত সংখ্যক ব্যক্তিৰে আধুনিকতাৰ প্ৰভাৱত কিছুমান কু অভ্যাস গঠিত হয়, যেনে ধূমপান, নিচা, আসক্তি, পৰ্ণ, লোভ, ক্ৰোধ, অহংকাৰ, স্বাৰ্থ, পৰৰ সমালোচনা, ৰাতি দেৰিলৈকে ছ'চিয়েল মিডিয়াত অনলাইন থাকি ৰাতিপুৱা দেৰিকৈ শোৱাৰ পৰা উঠা ইত্যাদি কিছুমান কু অভ্যাসে প্ৰায়ভাগকে বিশেষকৈ নৱপ্ৰজন্মক বাৰুকৈ প্ৰভাৱিত কৰা দেখা যায়। বহুত সংখ্যক মানুহেই এইসমূহ বদ অভ্যাসৰ পৰা হাত সাৰিবলৈ বিচাৰে যদিও তেওঁলোকৰ কাৰণে এয়া অসম্ভৱ হৈ পৰে, কিয়নো তেওঁলোকৰ এই অভ্যাসবোৰে এক বিশাল বৃক্ষৰ ৰূপ লৈ লয় যাক উভালি পেলোৱাটো অসম্ভৱৰ দৰে। কিন্তু প্ৰিয় বন্ধু, বৃক্ষ যিমানেই ডাঙৰ আৰু জোপোহা নহওক কিয়, আমি তাক হাতেৰে উভালিব নোৱাৰিলেও আমাৰ হাতত নানান প্ৰকাৰৰ সা সঁজুলি মজুত আছে। যদি আমি সেই সা সঁজুলিসমূহ প্ৰয়োগ কৰোঁ, সেই গছজোপা যিমানেই বিশাল বৃক্ষ নহওক কিয়, এসময়ত নিশ্চয় বাগৰি পৰিব। ঠিক সেইদৰেই আমাৰ লক্ষ্যপথত পঠালি দিয়া কু অভ্যাসসমূহ যিমানেই শক্তিশালী নহওক কিয়, আমাৰ হাতত আত্মবিশ্বাস আৰু মনোবল নামেৰে অতি শক্তিশালী দুই চোকা অস্ত্ৰ তথা সঁজুলি লুকাই আছে। দৃঢ় আত্মবিশ্বাস আৰু মনোবলৰ জৰিয়তে জীৱনৰ যিকোনো প্ৰত্যাহ্বানকে অতিক্ৰম কৰিব পৰা যায়। প্ৰিয় বন্ধু, কু অভ্যাসসমূহ এখন কোমল আৰামদায়ক বিচনাৰ দৰে, য'ত টোপনি যাবলৈ বহুত সুখ অনুভৱ হয়, কিন্তু পুৱা সেই বিচনা ত্যাগ কৰিবলৈ বৰ কষ্ট হয়, নহয়নে? দ্য চিক্ৰেট টু পাৰ্মানেণ্টলি ব্ৰেকিং এনি বেড হেবিটছ ইজ টু লাভ ছামথিং গ্ৰেটাৰ দেন দ্য হেবিটছ। মই ভাবোঁ বেলেগক কু অভ্যাসৰ বিষয়ে আলোচনা কৰাৰ আগত আমি নিজকে সলনি কৰিবলৈ চেষ্টা কৰা উচিত, কিয়নো আপোনাৰ সফলতাৰ চাবিকাঠি কেৱল আপোনাৰ হাততেইহে লুকাই আছে। আপুনি আপোনাৰ মনক কিমান কণ্ট্ৰল কৰিব পাৰিছে তাৰ বিষয়ে মোক কমেণ্টত জনাব। তাৰোপৰি আমাৰ ভিডিঅ'সমূহ সকলোলৈকে শ্বেয়াৰ কৰি
এখন সুন্দৰ অসম গঢ়াত সহায় কৰিব বুলি আশা ৰাখিলোঁ। পুনৰ পিছৰ টপিকত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ। জয় অসম।